মানে কি কৰিলা তোমালোকে ফুৰিবলৈ গ'লানে নাই কাৰণ লাষ্ট টাইম মই যেতিয়া ইয়াতে ক্লাছ কৰিছিলোঁ তেতিয়া মই সকলোকে মই কৈছিলোঁ যে পূজাৰ কেইদিন তোমালোকে যেতিয়া বন্ধ পাইছা চ' you need not to study, okay, just enjoy and spend time with your family friends য'ত মন যায় তাতে যাবা যি মন যায় সেইটোৱে কৰিবা কিন্তু এতিয়া পূজাৰ বন্ধ শেষ হ'ল সব ফেষ্টিভেল বিলাক শেষ হ'ল আৰু আকৌ আমি ঘূৰি আহিব লাগিব আমাৰ প্লেটফৰ্মলৈ মানে আমাৰ ক্লাছটোলৈ ওকে কাৰণ এতিয়া তোমালোকৰ এক্সামটো বেছি দিন নাই ওকে সো ইতিমধ্যে তোমালোকক মই সকলোকে কৈছো যে আসাম পুলিচ ৰিক্ৰুটমেন্টৰ যিটো 5000 যিটো তোমালোকৰ হ'বলগীয়া ৰিক্ৰুটমেন্ট আছে তাতে যিটো কোৰ্স মেটেৰিয়েল হয় ইনক্লুডিং এমসিকিউ প্ৰেক্টিস বা ক্লাছ ৰেকৰ্ডিংছ বা হোৱাটএভাৰ তোমালোকৰ গোটেই কনসেপ্ট ক্লাৰিটি পৰা গোটেইখিনি আমি এটা ক্লাছ এটা তোমালোকক আমি প্ৰভাইড কৰি আছো only for ₹399 ওকে কিছুমানে এইটো ভুলকে পঢ়ি পেলাই কিছুমানে মোক সুধিছে পাৰ্সোনালি মেসেজ কৰি যে 3099 দিব লাগিব মই 3000 নহয় it is only 399 ওকে অকল 400 টকা আই থিংক তোমালোকৰ মোবাইলৰ ৰিচাৰ্জ ইয়াতকে বেছি হয় নেকি হয়নে নহয় okay and including you will be getting 1200 plus MCQs তোমাকে প্ৰেক্টিছৰ কাৰণে পাবা আৰু পুলিচৰ যি সকলে ভাবিছা যে ভালদৰে এক্সাম দিম পাস কৰিম then definitely you can contact us okay আচ্ছা সো আজিৰ এই সেশনটো আমাৰ হ'ব এনভায়ৰনমেন্ট এণ্ড ইকোলজি ওপৰত সো ইতিমধ্যে মই এনভায়ৰনমেন্ট এণ্ড ইকোলজি কেইবাটাও ক্লাছ মই লৈছো সো তোমালোকে যদি আগৰ ক্লাছ কেইটা তোমালোকে চেক কৰিব বিচাৰিছা then তোমালোকে তাতে যাবা যে BPS free classes and type কৰিবা যে Shyana environment and ecology class definitely তোমালোকে কেবাটাও তাতে ক্লাছ পাই যাবা ওকে এনভায়ৰনমেন্ট এণ্ড ইকোলজি সেকশনটো তোমালোকৰ ADRE ৰ বাবে যেটো তোমালোকৰ গ্ৰেড 3 আৰু গ্ৰেড 4 হয় হে গ্ৰেড 3 আৰু গ্ৰেড 4 ৰ কাৰণে it is very very important okay grade 3 and plus grade 4 so environment and ecology grade 3 grade 4 কাৰণে হয় plus একেলগতে আসাম পুলিচৰ ইমান এটা এনভায়ৰনমেন্ট ইকোলজি পৰা নাহিব পাৰে but one or two things you can expect okay very very simple basic thing class 6 class 7 class 8 level লৈকে so হেখিনি questions মই আজি হামৰি পেলাই তোমালোকৰ আগত ক্লাস কৰিব আহিছো okay পূজাৰ বন্ধত ঠাণ্ডা লাগি গা বেয়া হৈ গৈছে which of the following is not a terrestrial habitat কি বুলি সুধিছে প্ৰশ্নটো আগতে চাবা not শব্দটো আছে not মানে নেগেটিভ কোৱেশ্চন কৈছে ওকে কোনটো নহয় বুলি হৈছে terrestrial habitat terrestrial মানে হৈছে শব্দটোতে আছে মানে terrestrial মানে যিটো আমাৰ মাটিত থাকে ওকে যিটো আমাৰ মাটিত হ্যাবিটেট থাকে যেনেকে ফৰ এক্সাম্পল ৰেইন ফৰেষ্ট হ'ব পাৰে ৰেইন ফৰেষ্ট মানে যোনবোৰ ফৰেষ্টত ধৰা অধিক মাত্ৰা তাতে বৰষুণ হয় আৰু তাতে plants বিলাক বা trees বিলাক বহুত ওখ ওখ হয় so that they can reach sunlight okay grassland তোমালকে দেখিছা যিবিলাক grassland মানে অলপ মেদান নিচিনা জায়গা থাকে মানে পথাৰৰ নিচিনা থাকে but you will get a short grasses long grasses but you will get very less amount of big trees there যোনবোৰ জায়গাত actually lions বিলাক থাকে বা cheetahs বিলাক থাকে those are called as grasslands okay so everything is a terrestrial except the pond to ki hobo aquatic habitat aquatic mane jitu pani logo related terrestrial nohoy okay hetu eta ecosystem eta chole pondor eta ecosystem thake ba eta aquatic ecosystem thake hetu terrestrial ecosystem or logot nimile okay question number 2 match list 1 with list 2 okay question to ki is a very simple very easy match list 1 with list 2 list 1 to list 2 logot tumalokor match the following type ahise so first to dise Raimona National Park definitely tumaloke gom paba ki hoy Assam hoy ne to number A to ki hobo 2 hobo so yate number A 2 yate ase so option number C to ami kati diu Sundarban National Park kot ase West Bengal definitely so number B hobo number 2 so yate ki ase etu ami kati diu then Bandipur National Park ami hokolwe janu this is in Karnataka okay so question number list C to ki hobo 4 hobo so C is 4 so ultimately amar correct answer ki hol option number B okay
our correct answer is option number B. দেখা পাইছা নে সকলোৱে আমাৰ the correct answer will be option number B. এতিয়া চোৱা এই কোৱেশ্চনটো মই ক্লাছ 6-7 লেভেলৰ কাৰণে মই এনেকে দিছো ওকে বা হয়তো তোমালোকে এক্সপেক্ট কৰিব পাৰা যে ইয়াতকে ইজিও আহিব পাৰে বা ইয়াতকে অলপমান টানো দিব পাৰে ইয়াতকে অলপমান কঠিন কোৱেশ্চনো দিব পাৰে ওকে সো তোমালোকে হেনেকে তোমালোকে অলপমান প্ৰিপেয়াৰ কৰি লবা আৰু নেশনেল পাৰ্ক এণ্ড ৱাইল্ড লাইফ সেঞ্চুৰী তোমালোকে প্ৰত্যেকটো নেশনেল পাৰ্ক তোমালোকে পঢ়িব নালাগে বিকজ প্ৰত্যেকটো নেশনেল পাৰ্কৰ পৰা নাহে যিখিনি আমাৰ কাৰণে ধৰা ভেৰি ভেৰি ইম্পৰ্টেণ্ট সেইখিনি ধৰা খুব বেছি জম্মু এণ্ড কাশ্মীৰত কোন কেইখন আছে মধ্য প্ৰদেশত কোন কেইখন আছে ওকে আসামত কোন কেইখন আছে উত্তৰাখণ্ডত কোন কেইখন আছে সেইবিলাক তোমালোকে বিশেষকৈ জানিলে হ'ল আৰু বাকি সুন্দৰবনৰ কথা তোমালোকে জানা ইট ইজ লোকেটেড ইন ৱেষ্ট বেংগল সো ইমান প্ৰত্যেকটো ষ্টেট বাই ষ্টেট তোমালোকে গৈ পেলাই নেশনেল পাৰ্কছবিলাক পঢ়িব নালাগে ইমান বিলাক তোমালোকৰ নাহে ওকে এটা ৰাইমনা নেশনেল পাৰ্ক ইয়াতে মই অপশনটো এইটো কাৰণে দিছো বিকজ দিস ইজ আ নিউ নেশনেল পাৰ্ক হয়নে ৰাইমনাৰ লগত আৰু কি আছিলে দিহিং পাটকাই হয়নে দিহিং পাটকাই নেশনেল পাৰ্ক দুইখনে কেতিয়া লাভ কৰিছে নেশনেল পাৰ্কৰ ষ্টেটাস 2021 সো আগতে নেশনেল পাৰ্ক কিমান আছিলে অসমত 5খন আছিলে সো এতিয়া কি হ'ব বৰ্তমানৰ মানে কি হ'ব অনলি মোৰ মানে ইট ইজ 7 নেশনেল পাৰ্ক ওকে হ'বনে ভেৰি ইজি কোৱেশ্চন আই থিংক সকলোৱে পাৰিছা তোমালোকে আৰু পূজা কেনেকে গ'ল কোনে কি কৰিলা ক'ত ফুৰিলা ওকে কিবা নতুন এক্সপেৰিয়েন্স তোমালোকে ফিল কৰিলা সো কাইন্ডলি তোমালোকে চেট বক্সত লিখি দিবা কেনেকুৱা ধৰণৰ এক্সপেৰিয়েন্স হ'ল কোনে ক'ত ফুৰিব গলা ওকে পঢ়া শুনা নকৰিলেও হ'ল সেইকেইদিন মই তোমালোকক কৈছিলো যে মানে পূজাৰ বন্ধ কেইদিন তোমালোকে এনজয় কৰিব লাগে মানে কাৰণ এভৰি ডে পঢ়ি গোটেই বছৰটো অলপমান টাইম ৰেষ্টটো ল'ব লাগে মানুহে অলপমান এনজয় কৰিব লাগে মাইণ্ডটো ফ্ৰেছ কৰিব লাগে which of the following is the I'm so sorry দেই আজি মোৰ বহুত কাহ ধৰি আছে but just tolerate okay সহ্য কৰি লোৱা আৰু which of the following is the primary reason for air pollution dust smoke vehicular emissions নে all of the above এটা কোৱেশ্চনটো বহুত সিম্পল হয় কি সুধিছে primary reason আটাইতকৈ সিম্পল ৰিজন কি হ'ব এয়াৰ পলিউশন কাৰণে এয়াৰ পলিউশন তোমালোকে জানা এতিয়া তুমি কৰবা তুমি যোৱা দেখি ফৰ এক্সাম্পল ইউ আৰ গোইং টু গুৱাহাটী তুমি দেখিবা গোটেই জগতৰ গাড়ী ওকে গোটেই জগতৰ ডাষ্ট গোটেই জগতৰ গোটেই বালি সব পিনে একদম এয়াৰ পলিউশন মানে তুমি যতে যাবা তোমাৰ মানে উশাহ লবলৈ দিগদাৰ হৈ যায় মানে বিকজ অফ এয়াৰ পলিউশন এটা কোনগিটা প্ৰাইমেৰী ৰিজন হয় ইয়াতে কি হ'ব অল অফ দি এবাভ উইল বি দ্য কাৰেক্ট আনসাৰ কাৰণ ডাষ্টটো হয় ডাষ্ট পাৰ্টিকলছ মানে যিবিলাক লেতেৰা বা যিবিলাক নকা ধূলি থাকে সেই ধূলি বিলাকতো পাৰ্টিকলছ বিলাক বহুত কণমানি থাকে আৰু তাতে তোমাৰ বিভিন্ন ধৰণৰ তাতে তোমাৰ হেৰি আহিব পাৰে পাৰ্টিকলছ আহিব পাৰে যিবিলাক আমাৰ কাৰণে লাংছৰ কাৰণে বহুত বেয়া ওকে সো ডাষ্টৰ পৰা কি হ'ব পাৰে এয়াৰ পলিউশন হ'ব পাৰে প্লাছ তোমালোকে স্মোকটো তোমালোকৰ ক'ৰ পৰা আহে ফৰ এক্সাম্পল যেতিয়া ফিউল এমিশন হয় ধৰা গাড়ী এখন চলি আছে গাড়ীত যিটো অইল মানে লাগা হৈছে বা ডিজেল বা পেট্ৰল সেইটো যেতিয়া বাৰ্ণ আউট হ'ব তেতিয়া কি হ'ব বহুত অধিক মাত্ৰাত স্মোক বিলাক জেনাৰেট হ'ব তাতে আছে কাৰ্বন মনক্সাইড ওকে কাৰ্বন ডাইঅক্সাইড সালফাৰ ডাইঅক্সাইড এইবিলাক হৈছে স্মোক সামথিং which is released from the burnout of petrol and diesel and vehicular emissions মানে জানাই ডাঙৰ ডাঙৰ ট্ৰাকস বিলাক বা গাড়ী বিলাক যিবিলাক মানে ইলেক্ট্ৰনিক ভেহিকল নহয় বা ইলেক্ট্ৰিকেল নহয় বা যিবিলাক ৰিনিউৱেবল সোৰ্সেছত নচলে সেইবিলাকৰ পৰা কি হয় বহুত অধিক পৰিমাণে গেছ বিলাক ৰিলিজ হয় সো হিটোৱে হ'ব এয়াৰ পলিউশন okay question number 4 the first biosphere reserve in India is very easy কি হ'ব first biosphere reserve কি হ'ব নীলগিৰিজ biosphere reserves আছে national park আছে wildlife sanctuary আছে biosphere reserves মানে something which brings a close connection between the interaction of humans and the animal কাৰণ কিছুমান ট্ৰাইবেল কালচাৰ থাকে যিসকলে ফৰেষ্টৰ ওপৰত বহুত ডিপেন্ডেন্ট হৈ থাকে সো হেনেকুৱা জেগাবিলাকক কি বুলি কোৱা হয় বায়োস্ফিয়াৰ ৰিজাৰ্ভ বুলি কোৱা হয় ওকে তাতে কিছুমান লেভেলৰ মানে লৈকে তাতে তোমাৰ হিউম্যান এক্টিভিটিবোৰ পাৰমিটেড থাকে
but national parkot ki thake tata human activity permit nokore. Okay, and wildlife sanctuaries are something which is dedicated for the protection of a particular type of species. Dhara konuba eta jega dhara odhik matra hati ase to he jega to ki hobo, he jega to wildlife sanctuary hobo, ba odhik matra dhara birds poa jay, ba odhik matra dhara tuma tate tiger population ase. So like this. Nilgiri is a first biosphere reserve ketia hoisile 1986. Okay, first biosphere reserve 1986. So etu kot located ase hokolwe jana, it is located in the western ghat aru western ghatot kun gikhon state ahe, western ghatot kun gita state ahe, Tamil Nadu, Karnataka and Kerala, hoy na? Tamil Nadu, Karnataka আৰু Kerala. Western Ghatot এই তিনিখন ৰাজ্যৰ পুৰা আবৰি পেলাই Western Ghat আছে, তাতে আছে তোমালোকৰ নীলগিৰি, আৰু সেই নীলগিৰি বায়োস্ফিয়াৰ মানে ৰিজাৰ্ভতে তোমালোকে কিছুমান নেশ্যনেল পাৰ্কছ এণ্ড ৱাইল্ড লাইফ চেঞ্চুৰী পাবা, যেনেকে বান্দিপুৰ, মধুমালাই, নাগৰহোল, সাইলেন্ট ভ্যালি এইবিলাক. অ'কে, নীলগিৰি is the first biosphere reserves. So মনত ৰাখিবা, biosphere reserves মানে য'তে তোমাৰ human আৰু animal interaction to permitted আছে, মানে কিছুমান জেগাত কি হয় তোমাৰ ট্ৰাইবেলছ বিলাকে বহুত ডিপেন্ডেন্ট হৈ থাকে মানে সাবস্টেনেন্সৰ কাৰণে on the forest resource. So তাতে নন ফৰেষ্ট এক্টিভিটিজৰ কাৰণেও সেই জেগাবিলাক permitted আছে, কিন্তু national parks ত নাই, and wildlife sanctuaries for protection of a special kind of species which is really really abundant in that area. Sundarbandu National Park, Nanda Devi National Park, Kaziranga National Park. What causes the increased amount of eutrophication in aquatic ecosystem? Acha, eutrophication mane ki hoy? Hetu bostu tumaleke buzi loato bahut important. Eutrophication mane hoise tumage ketieba tumaleke dhora kubat pond eta dekhila, okay, kiba lake eta dekhila, to ki dekhiba tate uporot mane green color eta layer eta mane heri hoi thake. দেখিছা নে কেতিয়াবা তোমালোকে ধৰা কিবা মানে এটাত হেৰি তোমালোকে ফৰ এক্সাম্পল ক'বাত মাছ মাৰিব গৈছা কোনবা মানে পুখুৰী এটাত, সেই পুখুৰীটো ওপৰতে তোমালোকে দেখিবা গ্ৰীণ কালাৰ লেয়াৰ এটা বনি আছে, দ্যাট ইজ দ্য একুৱেটিক what eutrophication, মানে তাতে কি বহি গৈছে, এলগি বহি গৈছে, ওকে, এলগি পপুলেশ্যন বা এলগি মাত্ৰাটো বহুত বেছি হৈ গৈছে, আৰু সেই এলগি মানে মাত্ৰাটো কিয় হৈ গৈছে, বিকজ অফ ইউট্ৰফিকেশ্যন. এতিয়া প্ৰসেসটো ভালকে বুজিবা, ওকে. ফৰ এক্সাম্পল ধৰা তুমি এইখিনিতে এটা মই এক্সাম্পল দিছো, ধৰা এইখিনি তোমাৰ মাটি, ঠিক আছে, তুমি ইয়াতে কি কৰিছা, খেতি কৰিছা, ঠিক আছে, তুমি ইয়াতে খেতি কৰিছা, ধৰা এইবিলাক প্লান্টস বা কিবা ভেজিটেবল ৰুইছা, কিবা ৰুইছা, মুঠতে ধান খেতি কৰিছা, কিবা কৰিছা, হোৱাট এভাৰ ইট ইজ, ওকে, আৰু ইয়াৰ সাইডতে ধৰা এনেকা পণ্ড এটা আছে, ধৰা তোমাৰ পুখুৰী এটা আছে সাইডতে, হবনে? ইয়াৰলৈকে বুজি পাইছা? সো এতিয়া কি হব, ফৰ এক্সাম্পল ধৰা কোনোবা ইয়াতে খেতি কৰিছে, তো খেতি কৰাৰ টাইমত কি কৰিব, ইয়াতে অধিক মাত্ৰাত কি দিব, ফাৰ্টিলাইজাৰ দিব নে নাই, ফাৰ্টিলাইজাৰ দিব, হয়নে? কাৰণ মানে ধৰা কোনোবাই কিবা সবজি খেতি কৰিছে, তো সবজি বিলাক সোনকালে হবলে বা অধিক মাত্ৰাত হবলে বা পেষ্ট নালাগিবলে কি দিয়ে, তাতে তোমাৰ ফাৰ্টিলাইজাৰ্স বিলাক দিব। সেই ফাৰ্টিলাইজাৰত কি থাকিব, তোমাৰ নাইট্ৰজেন থাকিব, ফসফৰাছ থাকিব আৰু পটাছিয়াম থাকিব, ওকে। এটা সেই ফাৰ্টিলাইজাৰ বিলাক মানে তোমালোকে যেতিয়া প্লান্টস বিলাকত দিবা, তেতিয়া কি হ'ব, তাতে ধৰা কেইদিনমান পিছত বোলে তাতে তোমাৰ বৰষুণ আহিলে, ঠিক আছে, কেইদিনমান পিছত তাতে বৰষুণ আহিলে, তো সেই বৰষুণৰ পানীত কি হ'ব, এই গোটেই ফাৰ্টিলাইজাৰ কন্টেন্ট বিলাক এই পণ্ডলে গুচি যাব, ওকে। ফাৰ্টিলাইজাৰ যিবিলাক মাটিত আছিলে, ধৰা ওপৰতে যিবিলাক প্লান্টছত মানে লিভছ বিলাকত যে লাগি আছিলে বা ওপৰতে মাটিত যিবিলাক আছিলে, সেই বৰষুণৰ পানীৰ কাৰণে সেই গোটেই ফাৰ্টিলাইজাৰ বিলাক গৈ পেলাই এই পণ্ড বিলাকত গুচি যাব। এতিয়া এই পণ্ডত কি হৈ আছে, এটা ইকোসিস্টেম এটা অলৰেডি চলি আছে, হয়নে? আমি পুখুৰীত কি পাওঁ, আমি মাছ পাম, ভেকুলী পাম, হয়নে, শামুক পাম বা হোৱাট এভাৰ ইট ইজ, আমি সেইবিলাক বস্তু ইয়াতে পাম। তো এইটো কি হয়, এটা সেপাৰেট এটা ইকোসিস্টেম চলি আছে, কিন্তু এই ফাৰ্টিলাইজাৰ বিলাক মানে যেতিয়া খেতিৰ পৰা
এই পানীলৈকে যেতিয়া গুচি আহিব তেতিয়া ইয়াত গোটে কি হৈ যাব নাইট্ৰজেন কন্টেন্টটো বহুত বেছি হৈ যাব ওকে এই পানীত কি হৈ যাব নাইট্ৰজেন কন্টেন্টটো বহুত বেছি হৈ যাব এতিয়া যেতিয়া নাইট্ৰজেন কন্টেন্টটো যেতিয়া বহুত বেছি পৰিমাণে হৈ যায় তাতে কি হৈ যায় এলগি ডেভেলপ কৰিব ধৰে আৰু সেই এলগি বিলাকে কি কৰিব সেই পানীত যিমানখিনি নিউট্ৰিয়েন্টছ এভেইলেবল আছিলে সেই পানীত থকা নিউট্ৰিয়েন্টছ বিলাক তাহাঁতি খাব ধৰিব আৰু ইয়াত থকা যিটো ইকোসিস্টেম আছিলে ধৰা ভেকুলি মাছ বা হোৱাটএভাৰ তাহাঁতি তাতে নিউট্ৰিয়েন্টছ নোপোৱা হৈ যাব আৰু তেতিয়া this entire pond will be devastated this entire pond will be killed because of the fertilizers okay এটা মানুহে কোনো জানি বুজি তাতে পুখুৰীটোত মানুহে কোনো তাতে ফাৰ্টিলাইজাৰ পেলাব নাযায় কিন্তু মাটিৰ পৰা সেই ফাৰ্টিলাইজাৰ বিলাক পানীত হৈ পেলে পন বিলাকলৈ গুচি যায় বা একোয়েটিক ইকোসিস্টেমলৈ গুচি যায় so that process is called eutrophication তো তাতে algae develop হৈছে গ্ৰীন কালাৰ পুৰা সেউজীয়া কালাৰ তোমালকে মানে দেখিবা গ্ৰীন কালাৰ তাতে algae বহি যায় so that algae is killing and it is sucking out all the nutrients from the pond so yate ki hobo tumalko correct answer will be nitrogen okay buji paisa eutrophication question number 6 the forest conservation act of india was passed in which year the forest conservation act ketia pass kora hoisile olopman bhabi sinti answer to dia okay forest conservation act was passed in which year 1980 okay ইয়াৰ আগতে ব্ৰিটিছ সকলে বনাইছিলে কিন্তু সেই ব্ৰিটিছ সকলে properly tahati forest karone bonwa nai they mainly built it for their own commercial purpose kintu proper forest conservation karone 1980 eta act ahise forest conservation act aru ei actor mote ki koribo je non forest activities karone central government pa permission lobo lage ধৰা তুমি কোনোবা এটা ফৰেষ্ট এৰিয়া তুমি আছা ওকে বা তুমি তাতে বুলে কিবা ডেভেলপ মানে তুমি তাতে কিবা ডেভেলপ কৰিব বিচাৰিছা ফৰ এক্সাম্পল সে তুমি কিবা ইন্ডাষ্ট্ৰি বহাব বিচাৰিছা কিবা ড্যাম বহাব বিচাৰিছা বা কিবা ৰিজৰ্ট খুলিব বিচাৰিছা usually those things মানে require permission of the central government যদি মানা কৰি দিয়ে যে this is a proper reserved area you cannot build here anything তেনেহলে তুমি জিয়ে কৰা লাগিলে you cannot be establishing anything which is non forest in nature মানে forest to তুমি commercial purpose karone use koribole central government pa tumar permission dorkar hobo usually permission to nidie okay depend kore if it is a biosphere reserve you might get but if it is a national park you will never get that permission okay eta depend koribo mane ekhini jega pra ekhini jega leke he tumi pariba tatke bhitor you cannot go and establish forest conservation act of india আৰু 1972 কি হৈছিলে কোৱাচোন very important 1972 হৈছিলে wildlife protection act okay wildlife protection act wildlife protection act হবনে 1972 1980 asile forest conservation act হবো আৰু 1972 তে কি হৈছিলে টাইগাৰ ৰিজাৰ্ভ বা টাইগাৰ ৰিজাৰ্ভস বিলাক বা NTCA which is National Tiger Conservation Authority ক্ৰিয়েট কৰা হৈছিলে okay question number 7 which of the following is an amphibian যি সকল ইংলিশ মাধ্যমৰ আছা তোমালোকে মানে বহুত ইজিলি বুজি পাবা amphibian মানে কি কৈছে amphibian মানে হৈছে যোনবোৰ এনিমেল পানীটো থাকে মাটিটো থাকে okay they can survive in both water and on land তো কি হবো frog ভেকুলি বিলাকে পানীৰ ভিতৰটো তাহাঁতি জীয়াই থাকিব পাৰিব পানী বাহিৰটো তাহাঁতি জীয়াই থাকিব পাৰিব they are called amphibians যেনেকে ক্ৰকোডাইল বিলাকে পানী মাজতো থাকে আৰু কেতিয়াবা ৰদাবলে তাহাঁতি পানী বাহিৰটো গুচি আহে snakes for example হাব বিলাকে হাতুৰিব পাৰে তাহাঁতি মাটিটো থাকে they can go and live in the lakes or on water as well pigeon to নহয় পাৰ চৰাইটো নহয় and fish is not an amphibian কাৰণ fish to proper aquatic animal হয় fish to তুমি মাটিত লৈ আহিলে fish to মৰি থাকিব okay frogs এটো question probably class 4 5 level or হয়
কিন্তু ষ্টিল মই কৰাই দিছোঁ বিকজ কেতিয়াবা তোমালোকৰ গ্ৰেড 4ৰ কাৰণে আহিব পাৰে বাট গ্ৰেড 3 নেচেচাৰিলি উইল নট গিভ দিছ কাইণ্ড অফ কুৱেশ্যন বাট গ্ৰেড 4 য়েছ which of the following which is the only floating national park of the world very easy কি হ'ব কেবল লামজাও national park loktak lake তোমালোকে শুনিছা ন which is in manipur so কেবল লামজাও is the only floating national park of the world okay গোটেই পৃথিৱীত আটাইতকৈ যদি কোনোবা যদি ফ্লোটিং লেক আছে তেনেহলে ইট ইজ কেবল লামজাও নেশ্যনেল পাৰ্ক তাতে এটা বহুত ফেমাস ডিয়াৰ এটা পোৱা যায় হৰিণা এটা পোৱা যায় হৰিণাটোৰ কিবা এটা নাম আছিলে আই ফৰগট দ্য নেম অফ দ্য ডিয়াৰ if somebody knows please write it down in the chat box okay that deer is very famous it is found there okay in the Cable Lamjao National Park Koleru National Park what ase is in the state of Andhra Pradesh and Uller Lake is in the state of Jammu and Kashmir hobo question number 9 freshwater lakes have how much percentage of salt water concentration etia freshwater lakes mane jana janeke for example Uller Lake Uller Lake to কি হয় ফ্ৰেছ ৱাটাৰ মানে তুমি তাতে গৈ পেলাই ডাইৰেক্ট তুমি তাৰ পৰা পানীটো খাব পাৰিবা দ্যাট ইজ ভেৰি ফ্ৰেছ মানে ফিল্টাৰ্ড ৱাটাৰ নিচিনা ওকে কিন্তু ফিল্টাৰ্ড ৱাটাৰ বিলাকতো ফ্ৰেছ ৱাটাৰ বিলাকতো সল্ট ৱাটাৰৰ এটা এটা মানে পৰিমাণে কনসেন্ট্ৰেশন অফ সল্ট থাকে তুমি এনেকুৱা মানে ক'তো তুমি এনেকুৱা পানী নোপোৱা বা you will be never getting any place in this world য'ত পানীত মানে সল্ট নাই ফ্ৰেছ ৱাটাৰ বিলাকত কি হয় বহুত লেছ কনসেন্ট্ৰেশন অফ সল্ট থাকে যিটো আমাৰ বডিত মানে ইট ইজ ইজিলি ইট ক্যান বি প্ৰসেসড ওকে হেতু বস্তু আমাৰ কাৰণে ইমান হাৰ্মফুল নহয় বাট ইফ ইউ ডোন্ট গো টু এ ফ্ৰেছ ৱাটাৰ লেক if you go to brackish water or if you go to salt water you cannot consume that water directly that is very very harmful because of high concentration of salt okay eta ki hobo less than 1% ta mane 0.5% or salt concentration yate thake okay 0.5% less than 1% hobo এতিয়া আমি ঘৰতো যেতিয়া ফিল্টাৰ ইউজ কৰো পানী ফিল্টাৰ ইউজ কৰো মানে ধৰা তুমি কাৰেন্টৰ ফিল্টাৰ ইউজ কৰিলা বা তোমালকে ক্যান্ডেল থকা ফিল্টাৰটো ইউজ কৰিলা whatever it is তো তাতে কিছু পৰিমাণে কিছুমান বস্তু তাতে থাকি যায় কমপ্লিটলি পানীটো ফিল্টাৰ নহয় because it is not possible that way আৰু ঠিক একেদৰে ফ্ৰেছ ৱাটাৰত কি হয় তোমাৰ সল্টটো ইমান লেভেল লৈকে মানে তাতে কনসেন্ট্ৰেট হৈ থাকিব নোৱাৰে but to some extent you will be finding a minimum quantity of salt which is not very harmful for your body you can directly go and consume it question number 10 which of the following is a secondary pollutant এতিয়া তোমালোকৰ যদি মনত আছে স্কুলত তোমালোকে primary and secondary pollutant কথা পঢ়িছা probably okay primary pollutant versus secondary pollutant হবনে আচ্ছা primary pollutant মানে হৈছে যেটো ডাইৰেক্টলি সোর্সৰ পৰা কি হয় which is directly released from the source okay direct from the source direct from the source মানে ধৰা তুমি গাড়ী এখন চলাই আছা তো তোমাৰ তোমাৰ গাড়ীখনৰ পৰা কি হৈছে কাৰ্বন মনোক্সাইড ৰিলিজ হৈছে তো কাৰ্বন মনোক্সাইড is something which is directly released from your car okay so হেতু হ'ব কি primary pollutant okay example ৰ কাৰণে মানে ধৰা মই দি দিছো কাৰ্বন মনোক্সাইড হবনে এটা secondary কি হ'ব secondary pollutant এনেকুৱা হ'ব which is primary pollutant মানে one primary pollutant when it gets into another primary pollutant দুইটা মানে combine হৈ পেলাই যেতিয়া atmosphere মানে atmosphere যায় that is called as a secondary pollutant okay তাৰ মানে how do I write it interaction between primary interaction
between primary and other atmospheric gas. এটা ইয়াতে এক্সাম্পল ফৰ এক্সাম্পল কি হ'ব ওজন ওকে এক্সাম্পল হিচাপে আছে ওজন গেছ এতিয়া ওজন গেছটো ডাইৰেক্টলি এটা প্ৰাইমেৰী পলিউটেণ্ট নহয় তাৰপৰা তোমালোকৰ তাতে কি থাকিব ওজনত থাকিব কাৰ্বন মনক্সাইডো থাকিব সালফাৰ ডাইঅক্সাইডো থাকিব কাৰ্বন ডাইঅক্সাইডো থাকিব সো এভৰিথিং ইজ টুগেদাৰ কম্বাইন্ড টু ফৰ্ম দি ওজন ওকে তো ওজনত একো প্ৰাইমেৰী পলিউটেণ্ট বুলি একো বস্তু নাথাকে তাতে interactions থাকে interactions of various primary pollutant and they together mix up to form the secondary pollutant এটা ইয়াতে কি হ'ব which of the following will be all of the above for example ওজনৰ কথা মই ক'লো ওকে তোমাকে ওজনত বিভিন্ন ধৰণৰ তোমালকে গ্ৰীণ হাউস গেছ তোমালকে মানে you will be getting there এটা acid rain তোমালকে দেখিবা যেতিয়া higher concentration of carbon monoxide and carbon dioxide sulfur dioxide is there in our atmosphere একিখিনি মানে বস্তু যেতিয়া গ্যাস বিলাক মানে পুরা evaporate হৈ পেলাই when it evaporates and goes and in the process of precipitation যেতিয়া বৰষুণ হৈ পেলাই যেতিয়া পৃথিৱীত পৰে তেতিয়া কি হয় সেই বস্তুটো হয় এসিড ৰেইন ওকে তাৰ মানে সেই বৰষুণৰ পানীতে কি থাকিব there will be particles of carbon monoxide there will be particles of carbon dioxide and also sulfur dioxide okay so হেতু হ'ব এসিড ৰেইন তাৰ মানে প্ৰাইমেৰী নহয় আনটো লগত আনটো মিলি পেলাই কি হৈছে interaction form hoise and that is called as the secondary pollutant and nitrogen dioxide is also a result of a primary pollutant mixing up with the another primary pollutant resulting in the secondary pollutant okay what is the main component of constituent of biogas এটা বায়োগ্যাস মানে মই লাস্ট টাইম তোমালোকক এটা কোয়েশ্চন দিছিলো কি হয় anaerobic decomposition মানে যি oxygen নালাগে okay without oxygen no oxygen okay no oxygen this is called as anaerobic decomposition এটা biogas form হলে কি হ'ব biogas মানে আমাৰ যিবু waste material আছে waste মানে plastic waste কথা কোৱা নাই organic যিবিলাক waste হয় সেই waste বিলাক আমি যেতিয়া decompose কৰিম in without the presence of oxygen হেতু হ'ব কি biogas আৰু সেই biogasৰ primary component কি হ'ব methane তাৰ পৰা কি ৰিলিজ হ'ব methane ৰিলিজ হ'ব okay so methane will be produced from the biogas যেটো anaerobic decomposition আমি যেটো produce কৰো question number 12 the natural place of an organism of a community is called natural place যেটো natural হয় তাহাঁতৰ কাৰণে কি হ'ব habitat okay natural place to কি হ'ব habitat for example it is এনেকে চৰাই বিলাকে মানে তাহাঁতৰ কি হ'ব natural habitat will be the nest okay সব চৰাই বেলেগ বেলেগ মানে habitat থাকে কিছুমানে ধৰা মাউন্টেনত থাকি ভাল পায় বা কিছুমানে rain forestত থাকি ভাল পায় বা কিছুমানে desert area থাকি ভাল পায় এতিয়া for example এজনী one desert animal for example let's say a lizard তো হে lizard to কি কৰিব he will be a desert animal এটা তাহাঁতে sandৰ মাজত থাকি ভাল পায় because it is their natural habitat again for example ধৰা কিছুমান এনেকুৱা animal আছে for example penguin বিলাকে ক'ত থাকে they stay in Antarctica because they survive in the cold places they cannot go and live in a hot area so that is called as a natural habitat so আমাৰ evolutionৰ হিচাপে আমি কোনটো জায়গাত আমাৰ environmentে কোনটো জায়গাত আমাৰ evolution to support কৰে that is called as a habitat okay এতিয়া for example biome to কি হ'ব কোৱাচোন very easy actually biome to physical আমাৰ environmentত কেনেকুৱা এতিয়া for example biome মই কেনেকে বুজাও let's say for example আমাৰ যেটো ইন্ডিয়া region to কি হয় এটা tropical মানে এটা জায়গাত পৰে হয় নাই কিছুমান জায়গাত আমাৰ বহুত আমাৰ কি হয় we are very close to the equator সেই কাৰণে কি হয় ইয়াতে আমাৰ গৰম দিনতো বহুত বেছি গৰম হয় ঠাণ্ডা দিনতো ঠাণ্ডা হয় প্লাস আমাৰ ইয়াতে excessive rainfall হয় কিছুমান জায়গাত তো ৰেইনে নহয় কিন্তু আমাৰ ইয়াত ট্ৰপিক্যাল ৰিজনৰ কাৰণে we have abundance of rainfall এটা হে ৰেইনটো কাৰণে কি হৈছে আমাৰ এটা
এটা ইকোসিস্টেম এটা আমাৰ ডেভেলপ হৈছে সো সেই বস্তুটো কি বুলি কয় বায়োম বুলি কয় সিমিলাৰলি ফৰ এক্সাম্পল এটা আছে টুন্দ্ৰা ৰিজন টুন্দ্ৰা মানে যিবোৰ একদম ঠাণ্ডা জেগা মাউণ্টেনিয়াছ এৰিয়া এনি টাইম তাতে ঠাণ্ডা পৰি থাকে তাতে পুৰা বৰফ হৈ থাকে ওকে দোজ প্লেচেছ সেইবিলাক জেগাত এটা বেলেগ এটা সেট অফ হ্যাবিটেট থাকিব এটা বেলেগ এটা সেট অফ ইকোসিস্টেম তাতে চলিব সো দোজ আর কল্ড এজ বায়োমস মানে জিওগ্ৰাফিক্যালি বেলেগ জেগাত যিবিলাক বেলেগ ন্যাচাৰাল এনভায়ৰনমেন্ট আছে সো সেই ন্যাচাৰাল এনভায়ৰনমেন্টটো যে মানে যে তোমালোকৰ যে মানে যেনেকে ডিফাৰেন্ট হৈ গৈ থাকিব একে ধৰণে তাতে কি হৈ যাব তাতে হ্যাবিটেট বিলাকো বেলেগ হৈ গৈ থাকিব এন্ড নিশ মানে হৈছে এটা স্পেসিফিক কি হ'ব নিশ ইজ লাইক স্পেসিফিক কাইন্ড অফ আ স্পেসিফিক এনভায়ৰনমেন্টাল কন্ডিশন য'ত এটা স্পিচিজ ডাঙৰ দীঘল হ'ব মানে এটা স্পিচিজ ডাঙৰ দীঘল হ'ব পাৰে ফৰ এক্সাম্পল লেটস সে পেঙ্গুইনছ বিলাকৰ নিচটো কি হ'ব দে উইল লিভ ইন দ্য টুন্দ্ৰা এৰিয়া দে উইল লিভ ইন দ্য মানে কোল্ডাৰ এৰিয়া দে উইল লিভ ইন আ ডেজাৰ্ট লাইক এন্টাৰ্কটিকাৰ নিচিনা তাহাঁতি আইচত থাকিব ওকে সো দ্যাট ইজ আ নিচ ফৰ দেম তুমি তাহাঁতক ধৰি আনি পেলাই তুমি যিমানে তুমি তাহাঁতক এচি ৰুমত থাকা যিয়ে নকৰা they are not going to survive because that is not their niche okay তো আমাৰ নেচাৰে কি হৈছে বেলেগ ধৰণৰ ফিজিক্যাল এনভায়ৰনমেন্ট প্ৰত্যেকটো জেগাত বেলেগ বনাইছে হে প্ৰত্যেকটো ফিজিক্যাল এনভায়ৰনমেন্ট জেগা চাই বেলেগ হয় আৰু হে বস্তুটো কয় বায়োম আৰু হে বায়োমত যেনেকে এৰিয়া বিলাকৰ হিচাপত আমাৰ স্পিচিজ বিলাক থাকিব ফৰ এক্সাম্পল বহুত বেছি যেতিয়া বৰষুণ দিব এনেকুৱা বৰষুণ বেছি দিয়া জেগাবিলাকত বাঘ চাগ বিলাক ইমান নাথাকে ওকে সো সেই জেগাবিলাকত বেলেগ কিছুমান স্পিচিজ থাকিব কিন্তু যিবোৰ ধৰা একদম গ্ৰাছলেণ্ড হয় যিবোৰ ইমান বেছি বৰষুণ নাই তোমাৰ অকলে দীঘল গ্ৰাছ আছে সেই জেগাবিলাকত তোমাৰ তাতে লায়ন পপুলেশ্যন বহুত বেছি হয় বা চিতা পপুলেশ্যন বহুত বেছি হয় বা লেপৰ্ড পপুলেশ্যন বহুত বেছি হয় সো দোজ আর কাইন্ড অফ আ ডিফারেন্ট ফিজিক্যাল এনভায়রনমেন্ট য'ত বেলেগ এটা স্পিচিজ এটা থাকিব পাৰে দোজ কাইন্ড অফ থিংস আর কল্ড এজ বায়োম হ্যাবিটেট মানে হৈছে এটা বায়োমৰ ভিতৰত বিভিন্ন ধৰণৰ হ্যাবিটেট থাকিব পাৰে ওকে আমাৰ ট্ৰপিক্যাল এৰিয়া ধৰা ফৰ এক্সাম্পল ডিফারেন্ট কাইন্ড অফ হ্যাবিটেট আছে মানুহৰ কাৰণে বেলেগ এটা হ্যাবিটেট বা বাঘৰ কাৰণে বেলেগ এটা হাতীৰ কাৰণে বেলেগ এটা ওকে বাৰ্ডছৰ কাৰণে বেলেগ এটা লাইক দ্যাট আৰু নিশ মানে হৈছে সেই এনভায়ৰনমেন্টৰ ভিতৰতে আমি কোনবিলাক সেট অফ মানে কন্ডিশন বিলাক আমাৰ কাৰণে বেটাৰ হয় এটা ট্ৰপিক্যাল ৰিজনৰ ভিতৰতো আমি এটা সব জেগাত গৈ আমি থাকিব নোৱাৰো because we humans we need a different set of niche for us to categorize ourselves to grow ourselves okay ইমান ডিটেইলছত জানিব নালাগে বাট জাস্ট জানিলে হ'ল যে ন্যাচাৰাল প্লেস যোনটো হ'ব সেইটো হ্যাবিটেট হ'ব question number 13 an orchid living in a tree exhibits the relationship called এতিয়া মই তোমালোকক symbiosis অৰ কথা মই কৈছিলো বা symbiotic মানে ৰিলেশনশ্বিপৰ কথা লাষ্ট টাইম মই কৈছিলো যে অৰ্কিড মানে হৈছে যেনেকে ফৰ এক্সাম্পল কপৌ ফুলটো তোমালোকে দেখিছা নিজৰ একো গছ নাই what they do is they grow on the branches of different trees likewise বেলেগ অৰ্কিড আছে তাহাঁতৰ কি হয় তাত মানে they don't have their own specific trees তাহাঁতৰ roots নাথাকে সো সেইভাবে কি হয় তাহাঁতক অৰ্কিড বুলি কোৱা যায় ওকে আৰু তাহাঁতি এটা সিজনতে ফুলে they have a very specific kind of season for them to bloom সো সেই বস্তুটো কি বুলি ক'ব কমেনচেলিজম বুলি ক'ব কমেনচেলিজম বুলি এইটো কাৰণে ক'ব বিকজ অৰ্কিডটো কি হৈছে অৰ্কিডটো লাভ হৈছে কিন্তু গছজোপাৰ না লাভ হৈছে না লোকচান হৈছে যেনেকে কৈছিলো যে গছ আৰু মানুহ গছজোপা আছে গছজোপা পা ছাঁ পৰি আছে তো ছাঁটোৰ পৰা কাৰ লাভ হৈছে মানুহ এটাৰ লাভ হৈছে কিন্তু গছজোপাটোৰ একো লাভ হোৱা নাই না তাৰ লোকচান হোৱা নাই ওকে না লাভ হৈছে না লোকচান হৈছে সো গছজোপাই কি পাইছে না লাভ না লোকচান কিন্তু অৰ্কিডটোৰ কি হৈছে অৰ্কিডটোৰ লাভ হৈছে সো দ্যাট কাইন্ড অফ ৰিলেশনশ্বিপ ইজ কল্ড কমেনচেলিজম প্ৰিডেশন মানে হৈছে যোনটো প্ৰিডেটৰ থাকে তোমাৰ যেনেকে ফৰ এক্সাম্পল বাঘ এটা কি খেদি যাব বা কিবা খোৱা বস্তু দেখিলে ধৰা হৰিণা এজনী দেখিলে বা পিগ এটা দেখিলে মানে ওকে সো দে উইল গো এণ্ড চেজ দ্যাট সো দ্যাট ইজ কল্ড এজ প্ৰিডেশন তাৰপাছত হ'ব মিউচুৱেলিজম মানে দুটা অৰ্গেনিজম একেলগতে বেনিফিট হয় যেনেকে এজনী গৰু আৰু এটা চৰাই তো গৰুজনী ধৰা চৰি আছে কিন্তু তাই গোটেই গাত পুৰা মাখি তো চৰাইজনী আহি পেলাই মাখিবিলাক তাই খাব
তো চৰাইজনীৰো পেট ভৰি গৈছে, এট দ্য চেম টাইম গৰুজনীৰো লাভ হৈ গৈছে। চ' সেইটো কি হ'ব? মিউচুৱেলিজম, মানে both the species are benefiting। আৰু পেৰাচিটিজম মানে য'ত এটা অৰ্গেনিজমৰ লাভ হয় কিন্তু আনটো লোকচান হয়। তোমাৰ যেনেকে জোক, লিচ, অ'কে, জোকবিলাকে কি কৰিব, বা বা মস্কিউটো, জোকবিলাকে আহি তোমালোকৰ গাৰ পৰা তেজ খাব। তো জোকৰ লাভ হৈছে কিন্তু তোমাৰ লাভ হয়, তোমাৰ উল্টা লোকচান হৈছে। চ' দিছ ইজ দ্য কাইণ্ড অফ ৰিলেশ্যনশ্বিপ উই চি ইন আ এনভাইৰনমেণ্ট। অ'কে, চ' অৰ্কিডটোৰ কি হৈছে? লাভ হৈছে, কিন্তু গছজোপাৰ না লাভ হৈছে না লোকচান হৈছে। That is called as commensalism. Question number 14. Which is not a characteristics of a population? এটা population of characteristic কোনটো নহয় বুলি সুধিছে। বৈশিষ্ট্য কোনটো নহয়? Mortality মানে death rate, মানে কিমান মানুহ মৰিছে। Okay, তো দিছ ইজ আ ক্যাৰেক্টাৰিষ্টিক্স অফ আ পপুলেশ্যন। আমি যেতিয়া পপুলেশ্যনৰ আমি যেতিয়া গণনা কৰোঁ বা আমি যেতিয়া চেঞ্চাছ কৰোঁ, উই চি যে এটা এৰিয়াত কি হৈছে, কিমান মানুহ কিমান ইয়েৰত, মানে কিমান মানুহ জন্ম হৈছে বা কিমান মানুহৰ মৃত্যু হৈছে। চ' দ্যাট ইজ আ ক্যাৰেক্টাৰিষ্টিক্স অফ আ পপুলেশ্যন। ছেক্স ৰেচিঅ' মানে মেলৰ পপুলেশ্যন কিমান, womenৰ পপুলেশ্যন কিমান। চ' উই কেটেগৰাইজ women population in terms of male population, যে এটা এৰিয়াত sex ratio to kiman hobo. Maybe there are 950 females per 1000 male, but there are 980 female per 1000 male. We'll see those kind of thing. Demography mane hoise young population to kiman ase, old population kiman ase. So new population or bhitor tomar women kiman hoy, men kiman hoy, kuntu location or ataitko besi density ase. So those things are called as a demography. But stratification is not a characteristics of a population. Not বুলি কৈছে ন, যোনটো নহয় বুলি কৈছে, তেনেহলে কি হ'ব? Stratification মানে হৈছে ফৰ এক্সাম্পল কাষ্ট। আমাৰ আছে ন কাষ্ট আৰু সাব কাষ্ট। এতিয়া যেনেকে ধৰা OBC কেটেগৰী, OBC কেটেগৰীত এইগিটা কাষ্ট আছে। এই কাষ্টৰ ভিতৰতো কি থাকিব? জেনাৰেলি সাব কাষ্ট বিলাক থাকিব। তো সেইটো কি হৈছে? স্ট্ৰাটিফিকেশন, মানে আমাৰ সমাজত মানুহক কি হৈছে? বিভিন্ন ধৰণৰ সোশ্যাল কেটেগৰী এটাত বান্ধি দিয়া হৈছে, যে আমি এইটো কেটেগৰী মানুহ হয় বা তেখেতসকলে এইটো কেটেগৰী মানুহ হয়। চ' কাষ্ট এণ্ড সাব কাষ্ট এইবিলাক বস্তু কি হয়? দিজ আৰ ইউজুৱেলি আ social thing. Okay, এইবিলাক বস্তু কি হয়? এটা সামাজিক বস্তু হয়। Okay, these are usually a social thing. এইবিলাক বস্তু আমি যেতিয়া পপুলেশ্যনৰ যেতিয়া আমি গণনা কৰোঁ, আমি usually we don't see all this kind of thing. These are all social basis. এতিয়া ধৰা ফৰ এক্সাম্পল মই এটা কাষ্টৰ হয়, কাইলৈ মই বেলেগ এটা মানে কাষ্টলৈ ধৰা if I get married, I might change my own caste. কিন্তু ডেমোগ্ৰাফি যিটো হয় সেইটো বস্তু ছেক্স ৰেচিঅ' কিমান হ'ব, মৰ্টেলিটি কিমান হ'ব, অ'কে, তোমাৰ ডেমোগ্ৰাফিক ডিভিডেণ্ড কিমান আছে, ডেন্সিটি কিমান আছে, সেইবিলাক বস্তু প্ৰপাৰলি তুমি কোৱান্টিফাই কৰিব পাৰা। বাট কিছুমান ছ'চিয়েল কেটেগৰীত কাষ্ট হ'ব, ছাবকাষ্ট হ'ব, কি নহ'ব, দ'জ আৰ ছ'চিয়েল থিংছ। সেইবিলাক বস্তু আমাৰ সামাজিক হয়, সেইবিলাক সেইকাৰণে পপুলেশ্যনৰ গণনাত নাহে। চ' দ্যাট ইজ নট দ্য কেৰেক্টাৰিষ্টিক্স অফ আ পপুলেশ্যন। Stratification. Question number 15. The energy flow in an ecosystem is always. এটা এনাৰ্জি ফ্ল'টো ইক'চিষ্টেম এটাত আছে। ইক'চিষ্টেমত প্ৰাইমেৰী বস্তু কি চাওঁ? আমি সদায় আমি ফুড চেইনটো চাওঁ, হয়নে? ফৰ এক্সাম্পল ধৰা এইখিনি গ্ৰাছ, ধৰা ঘাঁহ আছে, ঠিক আছে? তাৰপিছত ঘাঁহটো কোনে খাব? ধৰা এজনী ৰেবিটে খালে, এটা ৰেবিট, অ'কে, শহাপহু এটাই গৈ পেলাই ঘাঁহটো খালে। শহাপহুটো কোনে খাব? ধৰা এইটো ফক্স এটাই খালে, অ'কে, শিয়াল এটাই খালে। তো শিয়ালটো গৈ পেলাই কোনে খাব? লেটছ সে টাইগাৰ এটাই খালে, অ'কে। এতিয়া টাইগাৰটো যেতিয়া মৰি যাব তেতিয়া কি হ'ব? ধৰা ভালচাৰ বা তোমাৰ শগুনে আহি পেলাই তাৰ হেৰিটোক খালে। চ' সদায় তুমি কি চাবা? ডাইৰেকশ্যনটো কি হয়? সদায় ইউনি ডাইৰেকশ্যনেল হয়, মানে এটা ডাইৰেকশ্যনতে গৈ থাকে। ইফ ইট ইজ গোয়িং ইন দ্য clockwise, it is always going to be in the clockwise. If it is anti-clockwise, it's going to be anti-clockwise, but it is unidirectional. Okay, bidirectional নহয় বা ট্ৰাইডিৰেকশ্যনেল নহয়। কিয় নহয়? বিকজ তোমালোকে বহুতৰ এইটো বস্তু কনফিউজন আছে, যে কয় যে গ্ৰাছটোতো অকলে মানে ৰেবিটে নাখায়, এইটোতো বস্তু গ্ৰাছ হোপৰিও খায়, তেনেহ'লে এইটো মাল্টি ডিৰেকশ্যনেল কিয় নহয়? মাল্টি ডিৰেকশ্যনেল এইটো কাৰণে নহয়, বিকজ ইক'চিষ্টেম এটাত যেতিয়া ফুড চেইনটো আমি যেতিয়া চাওঁ, তেতিয়াহ'লে এনাৰ্জি ফ্ল'টো সদায় এটা ডাইৰেকশ্যনতে যাব। এই বস্তুটো জাষ্ট ৰিপ্ৰেজেণ্টেশ্যনেল হয়, মানে ঘাঁহটো ৰেবিটে খাওক বা গ্ৰাছ হোপাৰে খাওক, ডাজেণ্ট মেটাৰ। কিন্তু কি হ'ব? আল্টিমেটলি এই গ্ৰাছ হোপাৰটোক মানে কোনে খাব? ধৰা
ভেকুলী এজনীয়ে খালে ঠিক আছে গ্ৰাছ হোপাৰটোক যেনিবা ভেকুলী এজনীয়ে খালে এই ভেকুলীজনীক কোনে খাব আল্টিমেটলি ধৰা ফৰ এক্সাম্পল চৰাই এজনীয়ে খালে ধৰা আউল এজনীয়ে খালে এতিয়া আউলটো কোনে খাব ধৰা বেলেগ এটা হেৰিয়ে খালে ওকে তো আল্টিমেটলি কি হ'ব তুমি লাগিলে গ্ৰাছটোৰ জেগাত তুমি বেলেগ এটা বস্তুৱে দি দিয়া বা এই ৰেবিটটোৰ জেগাত তুমি গ্ৰাছ হোপাৰ এজনী আনি দিয়া তুমি ফৰিং এজনী আনি দিয়া ইট ডাজন্ট মেটাৰ আল্টিমেটলি কি হ'ব সদায় ডাইৰেকশ্যনটো এটা চাইডে গৈ থাকিব it is always going to be in the one direction so হেকাৰণে মাল্টি ডাইৰেকশ্যন নিলিখিবা মানে ট্ৰাই ডাইৰেকশ্যনাল নিলিখিবা বাই ডাইৰেকশ্যনাল নহয় it is always unidirectional because food chainত আমি সদায় সেই বস্তুটো ৰিপ্ৰেজেন্টেশনাল হিচাপে চাওঁ মানে কোনে খাইছে সেই বস্তুটো মেটাৰ নকৰে কোনটো প্ৰাণীয়ে খাইছে কিন্তু এনাৰ্জিটো ক'ৰ পৰা কেনেকে গৈছে এটা লেভেলৰ পৰা আনটো ট্ৰপিক লেভেললৈকে ওকে সেইটো সদায় এটা ডাইৰেকশ্যনতে যাব which of the following species of vegetable is endemic to India মই বুজাইছিলো নহয় এন্ডেমিকৰ শব্দৰ মিনিং মানে কি এন্ডেমিকটো হৈছে কি লোকেল ওকে লোকেল আমি একদম আমাৰ একদম ভাষাত আমি ভালদৰে বুজিব হলে এন্ডেমিক মানে হৈছে লোকেল এতিয়া হুদিছে কোনটো ভেজিটেবল বা কোনটো পাচলি আমাৰ ইয়াৰে এন্ডেমিক হয় মানে আমাৰ লোকেল হয় যেনেকে ব্ৰিঞ্জেল আছে ব্ৰিঞ্জেল মানে জানা বেঙেনা ওকে পটেটো মানে জানা আলু ক্যাপসিকাম মানে সকলো জানা মানে ক্যাপসিকাম তোমালকে সকলোৱে মানে দেখিছা খাইছা ওকে নান অফ দি এবাভ তো ইয়াতে কি হ'ব এন্ডেমিক যদি হয় তেনেহলে কারেক্ট আনসার কি হ'ব ব্ৰিঞ্জেল পটেটো নিলিখিবা আলু নিলিখিবা কি হ'ব ব্ৰিঞ্জেল মানে বেঙেনাটো কি হৈছে আমাৰ ইয়াতে আগৰ পৰাই খেতি হয় before the coming of Europeans before the coming of the Mughals or the coming of the Turkish hetu but মানে whatever it is আমাৰ যেতিয়া পা civilization আছে আমি তেতিয়া পা বেঙেনা খেতি কৰি খাই আছো কিন্তু এই পটেটো আৰু ক্যাপসিকাম মানে আলু আৰু ক্যাপসিকামটো কোনে লৈ আহিছিলে আমাৰ ইয়াতে পৰ্তুগীজ বিলাকে লৈ আহিছিলে মানে এটো বস্তু আমাৰ ইয়াৰ এন্ডেমিক নহয় লোকেল নহয় ওকে এতিয়া আমি সকলো শাক পাচলিত আমি যেতিয়া বনা আমি সবে হেৰি দিও ওকে এটা স্পাইৰেল পটেটো তোমালকৰ খুব সাকে তোমালকে চাইছা আমি আলু ভাজি খাবলৈ আমি we have done so many things everybody of us like আলু ওকে একো সবজি নহলে ঘৰ যদি আলু আছে কোনো টেনশন নাই কিন্তু এটো বস্তু এন্ডেমিক নহয় লোকেল নহয় এটো বস্তু পৰ্তুগীজ সকলে লৈ আহিছিলে আমি তাৰ পৰা খাবলৈ শিকিলো আমি বনাবলৈ শিকিলো আমি খেতি কৰিব শিকিলো লাইকৱাইজ ক্যাপসিকাম ফৰ এক্সাম্পল তাছত বিটৰুট এন্ড দেন তাছত আছে ব্ৰকলি এইবিলাক বস্তু বাহিৰৰ হয় ওকে এটা ভেন্ডি আমাৰ ইয়াৰ হয় মানে ভেন্ডি তোমালকে কি বুলি কোৱা নাই মানে Bhendi is actually called as okra or you can say as a lady's finger whatever but those things are endemic to India মানে আমাৰ ইয়াতে হৈছে question number 17 which of the following is an acute disease এটা এই বস্তুটো answer দিবলে হলে তোমালকে difference to বুজি পাব লাগিব between acute and chronic okay acute and chronic acute মানে হৈছে এটা যেনেকে মই কাহি আছো কাঁটো কি হ'ব খুব বেছি আজি আছে কাইলে থাকিব এক সপ্তাহ লাগে থাকিব তাৰ পাছত কাঁটো নাইকিয়া হৈ যাব সো এই বস্তুটো কি হয় একিউট মানে কি হ'ব শৰ্টাৰ এটা শৰ্টাৰ পিৰিয়ড কাৰণে থাকিব যেনেকে তোমালকে ধৰা জ্বৰ উঠিলে কাৰবাৰৰ জ্বৰ উঠিছে জ্বৰ হলে কি হ'ব খুব বেছি 3 দিন জ্বৰটো থাকিব টেবলেট খোৱা নোখোৱা ডাজন্ট ম্যাটাৰ বাট নিজে নিজে কি হ'ব আফটাৰ আ উইক ইট ইজ গোইং টু সাবসাইড তো হেতু হ'ব কি একিউট ডিজিজ এইবিলাক বস্তু ইমান এটা হেৰি নহয় প্লাস তোমালক কি হ'ব ক্ৰনিক মানে হৈছে লংগাৰ তাৰ মানে বহুত বছৰ লৈকে এটো বস্তু থাকিব পাৰে ওকে আৰু ক্ৰনিক ডিজিজটো সদায় কি হয় ইট ইজ more deadlier than the acute one এতিয়া যেনেকে মোক কাহ ধৰিছে কাৰোবাৰ হয়তো জন্ডিস হ'ব পাৰে ঠিক আছে কাৰোবাৰ হয়তো বমি হ'ব পাৰে কাৰোবাৰ হয়তো ফুড পয়জনিং হ'ব পাৰে এইবিলাক বস্তু একিউট হয় খুব বেছি তোমালকৰ 5 দিন 6 দিন থাকিব এক সপ্তাহ লেটস সে 2 সপ্তাহ থাকিলে লেটস ওকে এতিয়া এক্সাম্পলৰ মানে হিচাপে মই লিখি দিছো ফৰ এক্সাম্পল জন্ডিস তাৰপিছত লিখিছো টাইফয়েড ওকে এইবিলাক বস্তু কি হ'ব খুব বেছি এক সপ্তাহ 2 সপ্তাহ থাকিব বাট ইয়াতে কি হ'ব ডায়াবেটিস ফৰ এক্সাম্পল
ওকে সো ডায়াবেটিস কি হ'ব বহুত বছৰলৈকে থাকিব গোটেই জীৱনটো থাকিব it doesn't matter তুমি if once you are under a if once you are a diabetic patient তুমি গোটেই জীৱনটো সেই বেমাৰটো তুমি লৈ থাকিব লাগিব যেনেহ'লে কেঞ্চাৰ এটা কেঞ্চাৰটো মানে এনেকা নহয় যে এসপ্তাহত হ'ল মানে নেক্সট সপ্তাহত ভাল হৈ যাব নহয় কেতিয়াও ওকে ফৰ এক্সাম্পল টিউবাৰকিল'চিছটো কি হ'ব মানে টিউবাৰকিল'চিছ হ'লে তোমাৰ গোটেই আজীৱনলৈকে সেই বস্তুটো কেৰি কৰি গৈ থাকে ইট মে টেক ইয়াৰ্ছ অৰ ইয়াৰ্ছ 10-12 ইয়াৰ্ছলৈকে তুমি সেই বস্তুটো কেৰি কৰিব লাগিব ওকে চ' ইয়াতে কোনটো ইজ এন একিউট ডিজিজ বুলি কৈছে এক্সাম্পল কি হ'ব মেলেৰিয়া তোমাৰ যেতিয়া হ'ব খুব বেছি ইট উইল টেক এৰাউণ্ড লেটছ চে 2 weeks of time চ' তোমাৰ দুসপ্তাহ লাগিব ভাল হ'বলৈ আফটাৰ দেট ইউ উইল বি ফাইন because your body will be able to fight this in a shorter period of time white blood cells fight কৰিব পাৰিব but those are chronic disease those things cannot be fought by the white blood cell এইবিলাক বস্তু forever লৈকে থাকি যায় আমাৰ বডিত okay inbuilt condition কিছুমান হয় যিবোৰ viral নহয় inbuilt condition somewhere where your white blood cell or your cells cannot fight them the feature that allows organism to survive in a condition of the habitat is called adaptation okay কি হ'ব adaptation মানে which allow organism to survive in condition of the habitat adaptation এটা তোমালোকে যদি ন্যাশনাল জিওগ্ৰাফি তোমালোকে যদি চাইছা বা নাই চোৱা বা তোমালোকে যদি ইন্টাৰেষ্টটো আছে তোমালোকে যদি সেইটো ন্যাশনাল জিওগ্ৰাফি তোমালোকে যদি কেইটামান এপিসোড চাই দিয়া you will be able to know how species have adapted themselves এটা সাপবিলাক কি হয় reptiles হয় okay মানে they are a reptile creature তো তাহাঁতৰ আগতে evolutionৰ টাইমত আগতে তাহাঁতৰ হাত ভৰি আছিলে they had 2 arms and 2 legs কিন্তু তাহাঁতি কি হয় for them it is very মানে difficult to slide into smaller holes হাতবিলাক দেখিবা তাহাঁতি সৰু গাঁতবিলাকত যায় তাহাঁতি সোমায় তাতে তাহাঁতি কণী বিচাৰি পেলাই খায় বা সৰু অৰ্গেনিজম তাহাঁতি বিচাৰি পেলাই খায় বা চৰাই বিচাৰি পেলাই খায় তাহাঁতৰ হাত ভৰি থকাৰ কাৰণে কি হৈছিলে they were not able to climb down to smaller holes তো লাহে লাহে they started adapting to it so তাহাঁতি হাত ভৰি use কৰিব এৰি দিলে and after a millions and millions of years পিছত now they have evolved into what you can say without arms and legs এতিয়া যেনেকে for example us মানুহ আমাৰ মানুহৰ আগতে কি আছিলে হাত ভৰি পুৰা নোম আছিলে আমাৰ টেইলছ আছিলে কিন্তু লাহে লাহে কি হ'ল আমি যিহেতু আমি গছ বগাব এৰি দিলো আমি যেটা ঘৰ বনাব ধৰিলো আমি যেটা কাপোৰ পিন্ধিব ধৰিলো কি হ'ল লাহে লাহে our body has adapted to this environment এতিয়া আমাৰ কি হৈছে এতিয়া আমাৰ হাত ভৰিত নোম নাই মানে just because we are started to use clothes তো আমি আমাৰ বডিৰ মানে কিছুমান বস্তু এতিয়া ফৰ এক্সাম্পল লাইক সে তোমালোকৰ এপেণ্ডিক্স এতিয়া মানুহে যে কয় যে এপেণ্ডিক্স হলে মানে ডক্টৰে কাটি পেলাই দিয়ে সেইটো বস্তু কি ইউজ নহয় নেকি সেইটো বস্তু আমাৰ আগতে আমাৰ ইউজ হৈছিলে যেতিয়া আমি কেঁচা বস্তু খাইছিলো when we used to consume grass or let's say আমি যেতিয়া আগতে মানে বস্তু পুৰি খাব নাজানিছিলো তেতিয়া appendix was something which was very useful then it was useful to digest all those raw things কিন্তু আমি already যেতিয়াৰ পৰা সবজি আমি মানে আমি যেতিয়াৰ পৰা মানে পুৰি খাব শিকিলো বা আমি যেতিয়াৰ পৰা মানে পুৰা কুক কৰি পেলাই শিকিলো after that our appendix totally became useless for us even though it is there after millions of years but এতিয়া তোমালোকৰ যদি বাঢ়ি যায় বা কিবা হয় কাটি পেলাই দিলো ইমান একো ইস্যু নাই okay so this is called as adaptation মানে এটা species কি হৈ যায় environmental লগত তাহাঁতি নিজকে adapt কৰিবলৈ শিকি যায় over the millions and millions of time এবছৰ দুবছৰ নহয় millions and millions of years লাগে এইটো কাৰণে okay question number 19 চাবা which of the following animal performs hibernation মানে হৈছে যেতিয়া এটা animal কি কৰে বহুত বছৰলৈকে বহুত মাহৰলৈকে কি হয় তাহাঁতি শুই যায় যেনেকে for example bear okay ভালুক বিলাকে তোমালোকে মানে দেখিবা কি হ'ব তাহাঁতি ছমাহ পুৰা খানা খাব আৰু ছমাহ অকলে শুই থাকিব কিয় because সেই ছমাহৰ যিটো কণ্ডিশ্যন হয় সেই কণ্ডিশ্যন তাহাঁতৰ বডিটো ভালদৰে এডাপ্ট কৰিব নোৱাৰে তাহাঁতি খানা বিচাৰি নেপায় okay that is off season for them তো সেই off seasonত নিজৰ বডি এনাৰ্জিটো মানে
সেই এনাৰ্জিটো প্ৰিজাৰ্ভ কৰিবলৈ তাহাঁতি হাইবাৰনেশ্যনত গুচি যায়, তাহাঁতি 6 months টাইম দে উইল গো এণ্ড শ্লিপ। অ'কে, তো সেইকাৰণে কি হ'ব, অল অফ দি এবাভ, বিয়াৰো হয়, বেটছো হয়, স্নেইলো হয়। স্নেইল মানে হৈছে শামুক, শামুকবিলাক এটা ছিজনতে আহে, আনটো ছিজনত নাহে, কিয়? বিকজ they do not have the resources, they cannot survive in a dry, মানে in a dry weather। সেইকাৰণে তাহাঁতৰ কাৰণে খানা ইমান মানে they don't have availability of food at that point of time, মানে that is why they go to hibernate। bats বিলাক হয়, বাদুলি বিলাক এটা টাইমতে আহে because they will go and hibernate। তাহাঁতৰ বডিটো সেইটো টাইমত খানা বিচাৰি নাপায় বা ৱেডাৰটো তাহাঁতৰ কাৰণে এক্সট্ৰিম হৈ যায়, সেইকাৰণে they'll go and sleep। অ'কে, আৰু যেতিয়া ৱেডাৰ যেতিয়া চেঞ্জ হ'ব, যেতিয়া হেৰি চেঞ্জ হ'ব, then they will, when the climate will change or when the weather will change for them, they'll again come back to their normal space। Okay, question number 20, what percentage of oxygen exists in our atmosphere? তো অক্সিজেনৰ পৰিমাণ কিমান আছিলে মই কৈ দিছিলোঁ already 20.94। তো আমি already we can translate this into 21%, but the original content is 20.94%। তো after nitrogen what do we have? We have oxygen, তাৰপাছত আহিব কাৰ্বন ডাই অক্সাইড and then the rest of the gases। অ'কে, চ' আমাৰ এটমছফিয়াৰত গেছেছৰ পৰিমাণ মানে কিমান আছে, এইবিলাক বস্তুৰ বিষয়ে মই বহুতবাৰ ক্লাছ মানে লৈছোঁ। চ' আই এম এক্সপেক্টিং অল অফ ইউ টু এনচাৰ এভৰিথিং কাৰেক্টলি। হৈছেনে? চ' আজিৰ কাৰণে ইমানখিনি কুৱেশ্যনে থাকি গ'ল। অ'কে, নেক্সট আকৌ লগ পাম কাইলৈ 1টা বজাত, মই আকৌ লগ পাম তোমালোকক। কাইলৈ আমি মডাৰ্ণ হিষ্ট্ৰী কিছুমান কুৱেশ্যনছ কৰিম, মানে অভাৰ দ্য গোটেই মডাৰ্ণ হিষ্ট্ৰীৰ ওপৰত এটা স্পেচিফিক টপিক লৈ পেলাই নহয়, কিছুমান বেচিক থিংছ উইল ট্ৰাই এণ্ড ডিছকাছ। অ'কে, চ' লেটছ চি তোমালোকৰ কিমান প্ৰিপেৰেশ্যন হৈছে। আৰু যদি আছাম পুলিচৰ বাবে তোমালোকে যদি প্ৰস্তুতি চলাইছা, দেন ডেফিনেটলি কণ্টেক্ট আছ, কাৰণ আমাৰ মানে উইল বি গিভিং ইউ অল দ্য মেটেৰিয়েলছ ৰেডি। কিবা ডাউট থাকিলে উইল বি ক্লিয়াৰিং ইয়ৰ ডাউটছ, MCQ প্ৰেক্টিছৰ কাৰণে তোমালোকে পাবা। এণ্ড আই এম উইচিং ইউ অল দ্য ভেৰি বেষ্ট। আৰু পূজাত কোনে কি কি কৰিলা সকলোৱে কমেণ্ট ডাউন কৰি পেলাই লিখিবা। যদি কাৰোবাৰ কিবা ভাল এক্সপিৰিয়েঞ্চ হৈছে বা কাৰোবাৰ যদি বেয়াও এক্সপিৰিয়েঞ্চ হৈছে, বা কেতিয়াবা মানে পূজাৰ বিহুৰ টাইমত কি হয়, কোনোবা মানুহে কাৰোবাৰ ঘৰত পলাই যায়, কোনোবা ছোৱালী পলাই যায়, কোনোবা ল'ৰা পলাই যায়, খুব হয় ন আগতে। চ' কাৰোবাৰ যদি এনেকুৱা ইতিমধ্যে যদি কাৰোবাৰ বিয়াও হৈ গৈছে, তোমালোকে কমেণ্ট ডাউন কৰি লিখিবা এণ্ড লেট আছ ন' হোৱাট ইউ হেভ ডান। অ'কে, ঠিক আছে? অ'কে, চ' কাইলৈ আকৌ লগ পাম। টিল দেন টেক কেয়াৰ, অল দ্য বেষ্ট ফৰ ইউৰ এক্সাম। গুড বাই।